গুড মর্নিং, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আপনার সকলকে আজি গণেশ চতুর্থীর শুভেচ্ছা জ্ঞাপন করলো। আপনার সকলকে যেন ভগবানের লগ দিয়ে ভালে রাখে তারে কামনা করলো। আর এটা যাবলে ওলাইছো পূজা করবলে। ঘর পূজা সূজা করা হল বাৰু, এতিয়া আকৌ পূজা মণ্ডপলে যাবলে ওলাইছো মাহাতর লগত। ঠিক আছে, তেনহলে এটা গৈ থাকো বলো। গণেশ ভগৱানে ভাল পোৱা বুকু বনাই মেলি হৈ গ'ল। এই আমাৰ ফালৰ পৰা আগবঢ়া হৈছিলে, মায়ে এতিয়া দিবলৈ লৈছে আৰু তাত, মানে চব পূজা কৰি আছে, মানে তালৈ গৈ আছে এতিয়া আগবঢ়াবলৈ। মানে আমি দিয়া হৈছিলে সেইবাবে নিজে হাতেৰে আগবঢ়াব লাগে বুলি কৈছে, সেইবাবে মায়ে এতিয়া আগবঢ়াবগৈ। এতিয়া মায়ে বহুত আগবঢ়াইছেগে। পূজা চূজা কৰি হৈ গ'ল, এতিয়া বহি আছোঁ আৰু। এইফালে কমিটিত থকা কেইজনে পূজা কৰি আছে। এয়া এতিয়া মায়ে সকলোকে ভাগ কৰি কৰি দি আছে, নিজৰ হাতেৰে ৰাইজক অলপ বিলাই দিবলৈ বুলি ক'লে মায়ে দি আছে আৰু সকলোকে। টোকেন নম্বর 9 10। দুলীয়াজান বিহুতলীৰ ফালে, মানে বিহুতলীটো পাতিছে ডাঙৰকৈ পূজা পাতে, তাতে আহিছোঁ আৰু এতিয়া। বিহু আছে বুলি কবাই নাছিলো।
ठाईनिक रेस्टुरेंट इले मैं आगे दो तीन बार आँ बार खाना बहुत भल है अपना सके मोर चेनेल भिडिओ देखिसे मा हा ना सेकार माये कले कि इले आँखें इले दिलो थाली गल एफाले पर्क थाली दी पर्क सालाड पर्क बइल पर्क ड्राई फ्राई खा लो ते ভাল পালে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আকৌ এটা নতুন ভিডিওৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছো বাই বাই।